নমস্কার এই মুহূর্তের সবাতোকৈ ডাঙর খবরটোর হইতে স্টুডিওত মই প্রাঞ্জল সোনাপুরৰ কচুতলিত দুই বেদখলকারী নিহত হয়েছে আরক্ষীর গুলিত নিহত দুই বেদখলকারী সোনাপুর জেলা চিকিৎসালয়ত মৃত্যু হয়েছে দুই বেদখলকারীর আরক্ষীর গুলিত নিহত হায়দর আলী আর জুয়াহিদ আলী নিহত দুইজন অবৈধ বেদখলকারী পরিস্থিতি নিয়ন্ত্রণের আরক্ষী চলাইছিল গুলি আরক্ষীক আক্রমণের পাছতে গুলি চালনা করবলে বাধ্য হয় আরক্ষী বেদখলকারীর আক্রমণত আরক্ষী আহত হয়েছিল আরক্ষী গুলি চালনা করে তারপর সেই গুলি চালনাত বেদখলকারী আহত হয় সোনাপুর জেলা চিকিৎসালয়ত ভর্তি করা হয় কিন্তু সেই জেলা চিকিৎসালয়তেই মৃত্যু খাবতি লৈছে দুই বেদখলকারিয়ে মুঠতে উত্তপ্ত হয়ে পড়েছে সোনাপুরের পরিস্থিতি অবৈধ দখল উচ্ছেদ করবলে আরক্ষী প্রশাসনের লোক গৈছিল তেতিয়াই জঙ্গি রূপ ধারণ করেছিল বেদখলকারিয়ে লাঠি জুংলে ওলাই আহিছিল আরক্ষীর বাহনত আক্রমণ করেছিল আরক্ষীর লোকক আক্রমণ করেছিল উপায়ন্তর হয়ে আরক্ষী গুলি চালনা করবলে বাধ্য হয়েছিল সেই গুলি চালনা দুই বেদখলকারী মৃত্যুমুখত পড়েছে এই মুহূর্তের সবাতোকৈ গুরুত্বপূর্ণ খবর ডাঙর খবর তো আমি আপনাদের জানাইছো সোনাপুরের পরিস্থিতি উত্তপ্ত টিভির এটা কোণত আমি দেখাইছো এই সকল বেদখলকারী হাতে হাতে লাঠি জুং লৈ কেনে ধরনের রূপ ধারণ করেছিল এই সকল বেদখলকারিয়ে এলোকে আক্রমণ করবলে উদ্যত হয়েছিল আরক্ষীক আরক্ষী আর প্রশাসনের লোকক আক্রমণ করবলে আগবাড়ি আইছিল আর আক্রমণ সংঘটিত করেছিল আরক্ষীর গালৈ শিলগুটি নিক্ষেপ করেছিল বাহেরে আক্রমণ করেছিল আরক্ষীর বাহন ভাঙিছিল আরক্ষীর লোক আঘাতপ্রাপ্ত হবলগীয় অবস্থার সৃষ্টি হল তারপর আরক্ষীয়ে গুলি চালনা করলে সেই গুলি চালনাত দুই বেদখলকারীর মৃত্যু হয়েছে ডাঙর খবর এই মুহূর্তের আরক্ষীক আক্রমণ করার পাছতে আরক্ষীয়ে গুলি চালনা করার ফলত দুই বেদখলকারীর মৃত্যু হয়েছে সোনাপুর জেলা চিকিৎসালয়ত সতীর্থ সাংবাদিক মৌসুম আছে লাইভত মৌসুম এই মুহূর্তে আর কি কি তথ্য আছে আপনার পরিস্থিতি তাদের বিষম দেখিছো হয় নিশ্চয়কৈ প্ৰাঞ্জল কব লাগিব যে বৰ্তমানো এই যি কচুতলি অঞ্চলৰ উত্তেজনা হৈ আছে উচ্চপদস্থ আৰক্ষী বিষয়া বৰ্তমান আহিছে বহু সংখ্যক আৰক্ষী লোক আচলতে ভিতৰত আছে আৰু কব লাগিব অধিক হাৰত কেইবাটাও অৰ্ধসামৰিক বাহিনীৰ লগতে যে আৰক্ষীৰ অতিৰিক্ত আৰক্ষীৰ দল মোতায়েন কৰা হৈছে অঞ্চলটোত আৰু এক চেপা উত্তেজনা বৰ্তমানো বিৰাজ কৰিছে আৰু যি কব লাগিব যে দুজন লোক আচলতে যি আৰক্ষীক আক্ৰমণ কৰা হৈছিল তাৰ পাছত আৰক্ষীয়ে শূন্যলৈ গুলি চলাবলৈ বাধ্য হৈছিলে তাৰপাছত আচলতে যি আৰক্ষী লোক দুগ যি আঠগৰাকীকৈ বুলি জানিব পৰা গৈছে আঠগৰাকীকৈ লোক আচলতে যি এই ঘটনাত আহত হৈছিলে সোনাপুৰ জিলা সোনাপুৰ ৰাজচক্ৰৰ যি দণ্ডাধীশ তেওঁ আহত হৈছিলে আৰু পৰিস্থিতি দেখুৱাই আছোঁ এই বৰ্তমান বাইক এখন আচলতে এই স্থানত পৰি থকা পৰিলক্ষিত হৈছে আৰু এক ভয়ংকৰ পৰিৱেশ আচলতে আৰক্ষীয়ে আমি পূৰ্বতেও জনাইছোঁ যে আৰক্ষীয়ে আচলতে পলাবলৈ বাধ্য হৈছিলে এনে এক পৰিৱেশৰ সৃষ্টি হৈছিলে আৰক্ষীয়ে শূন্যলৈ কেইবাজাৰো গুলি চলাই আচলতে এই স্থানৰ পৰা পিছুৱাই আহিবলৈ বাধ্য হৈছিল হাতে হাতে যাঠি জুং লৈ একাংশ উত্তেজিত লোকে আচলতে আৰক্ষীলৈ আক্ৰমণ কৰিছিল এই ঘটনাত আৰক্ষীৰ কেইবাগৰাকী লোক আহত হৈছিল দণ্ডাধীশ আহত হৈছিলে তাৰপাছত আচলতে আৰক্ষীয়ে উপায়ন্তৰ হৈ আচলতে গুলি চলাবলৈ বাধ্য হৈছিলে আৰু যি ঘটনাত আচলতে দুগৰাকী লোক আৰক্ষীৰ গুলিত আহত হৈ সোনাপুৰ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু তেওঁলোকৰ ইতিমধ্যে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে তেওঁলোকৰ ইতিমধ্যে মৃত্যু হৈছে কিন্তু পৰিস্থিতি এই মুহূৰ্তত কেনেকুৱা আৰক্ষীৰ বিশাল বাহিনী দল দেখিছোঁ আপোনাৰ পিছফালে তেওঁলোক ৰৈ আছে কিন্তু আন একাংশ লোক যিসকল লোক এতিয়াও তাৰ পৰা আঁতৰি যোৱা নাই যিসকলে এতিয়াও তাত লাঠি জুং লৈ আছে তেওঁলোকক আঁতৰাবলৈ কি ব্যৱস্থা গ্ৰহণ কৰিছে পৰিস্থিতি উত্তপ্ত হোৱাৰ কিমান আশংকা আছে হয় প্ৰাঞ্জল নিশ্চয়কৈ বৰ্তমানে চেপা উত্তেজনা বিৰাজ কৰি আছে সমগ্ৰ অঞ্চলত দেখুৱাইছোঁ কেইবাখনো বাইক আচলতে এই স্থানত পৰি ৰৈছে কেনে এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছিল এই পৰিস্থিতিৰ উন্মান ল'ব পাৰি আচলতে এইদৰে কেইবাখনো বাইক দুচকীয়া বাহন বিভিন্ন স্থানত পৰি আছে আৰু ভিন্ন হয়তো ভিতৰত আকৌ পুনৰ বহু সংখ্যক এনেকৈ বাহন পৰি আছে এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছিলে যি কচুতলিত আৰু আৰক্ষীয়ে গুলি চলাবলৈ বাধ্য হৈছিল কিন্তু এই ঘটনাত কেইবাগৰাকী লোক ইতিমধ্যে আহত হৈ সোনাপুৰ জিলা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছিল যদিও সেইসকল লোকক আচলতে উন্নত চিকিৎসাৰ বাবে জি এম চিলৈ প্ৰেৰণ কৰা হৈছে প্ৰাঞ্জল আৰু নিশ্চয়কৈ ক'ব লাগিব বৰ্তমানো চেপা উত্তেজনা বিৰাজ কৰিছে আৰক্ষীয়ে লোকসকলক শান্ত কৰাৰ চেষ্টা কৰিছে যি উচ্চপদস্থ বিষয়াসকলে তেওঁ চেষ্টা অব্যাহত ৰাখিছে কিন্তু আমি লোকসকলৰ ছবি দেখা পাইছোঁ মৌচম তেওঁলোকৰ আমি দৃশ্য দেখা পাইছোঁ হাতে হাতে লাঠি জুং লৈ ওলাই আহিছে দা লৈ ওলাই আহিছে তেওঁলোক কিছু সময় পূৰ্বে সেই দৃশ্য আমি সম্প্ৰচাৰ কৰিছিলোঁ আকৌ দেখুৱাম সেই দৃশ্যবোৰ কিন্তু পৰিস্থিতি আমি অনুমান কৰিব পাৰিছোঁ তেওঁলোকৰ কেনেধৰণে জংগী ৰূপ হৈ গৈছিল আৰু তেওঁলোকক ইয়াৰ পূৰ্বে নটিচ দিয়া হৈছিল জাননী দিয়া হৈছিল তাৰপাছতো এই নাচুৰবান্দা স্থিতি কিয় সেইসকল বেদখলকাৰী সেই স্থান তেওঁলোকে ত্যাগ কৰিব লাগিছিল ত্যাগ কৰা নাছিল যাৰ পৰিণতিত দুজনকৈ লোকৰ মৃত্যু হৈ গ'ল
হয় নিশ্চয় প্ৰাঞ্জল, এই ক্ষেত্ৰত ক'ব লাগিব যে যি স্থানত আচলতে এই উচ্ছেদ চলিছিল, সেই উচ্ছেদ চলা যি স্থান আছিল সেই স্থানসমূহত উচ্ছেদ কৰাৰ পূৰ্বে আচলতে পৰীক্ষা কৰা হৈছিলে। সেই যি আজ নথি পত্ৰ আচলতে পৰীক্ষা কৰা হৈছিলে, সেই ভূমিসমূহ আচলতে চৰকাৰী ভূমি, সেই ভূমিসমূহ জনজাতীয় আৱেষ্টনীৰ ভূমি, আৰু যি আৱেষ্টনীৰ ভূমিত আচলতে কোনো অন্য লোকৰ আচলতে বাসস্থান কৰা বা তেওঁলোকে অধিক ভূমি অধিগ্ৰহণ কৰা আইন বিৰুদ্ধ বা তেওঁলোকে নোৱাৰে কিন্তু সেই ভূমি তেওঁলোকে বেদখল কৰাৰ অভিযোগ উত্থাপন হৈছিল। তাৰ পৰিপ্ৰেক্ষিতত সোণাপুৰৰ যিসমূহ দল সংগঠন আছিল তেওঁলোকে আচলতে প্ৰতিবাদ জনাইছিল, উচ্ছেদৰ দাবী জনাইছিল। তাৰপিছত প্ৰশাসনে আচলতে সমগ্ৰ অঞ্চলজুৰি এক জৰীপ চলাইছিল যে কোন লোক আচলতে এই স্থানত থকাৰ যোগ্য, কোন অযোগ্য, আৰু যিসকল লোক অযোগ্য বুলি বিবেচিত হৈছিল তেওঁলোকক উচ্ছেদ চলোৱাইছিল। আৰু পাঞ্জল, আমি পুনৰবাৰ উল্লেখ কৰিছোঁ, নিশাৰ ভিতৰত 4খনকৈ ট্ৰেক্টৰত ঘৰ বনোৱা ৰেডিমেড আচবাব লৈ এই কচুতলী অঞ্চলত অনুপ্ৰৱেশৰ অভিযোগ উত্থাপন হৈছিল। তাৰপিছত আচলতে ডিমৰীয়া দল সংগঠনে সেই হাতে লোটে ধৰিছিল যে এই স্থানত অনুপ্ৰৱেশ হৈছে, অনুপ্ৰৱেশক উচ্ছেদ কৰিব লাগে। ডিমৰীয়া দল সংগঠনে দাবী আনুমানিক আনুমানিক কিমানমান লোক সেই জনজাতীয় আৱেষ্টনীৰ ভূমিত এইসকল বেদখলকাৰী আনুমানিক কিমানমান লোক হ'ব, কিমান হাজাৰ লোক হ'ব পাৰে, কিবা আনুমানিক তথ্য পোৱা গৈছে? প্ৰাঞ্জল, আমি যিমান দূৰ জানিব পাৰিছোঁ ইয়াতে বৰ্তমান 100 বিঘাতকৈ অধিক ভূমি চৰকাৰী ভূমি বা জনজাতীয় আৱেষ্টনীৰ ভূমি, আৰু প্ৰায় 100 ঘৰ আচলতে উচ্ছেদ চলোৱা হৈছে। কিন্তু আচলতে যি পুনৰবাৰ উল্লেখ কৰিছোঁ, নিশাৰ ভিতৰত আচলতে নদী পথৰ ব্যৱহাৰ কৰি এই স্থানত প্ৰৱেশ কৰি নিশাৰ ভিতৰত ৰেডিমেড চালিবেৰ আনি ঘৰ নিৰ্মাণৰ অভিযোগ উত্থাপন হৈছিল, হাতে লোতে ধৰা পৰিছিল। তাৰপিছত স্থানীয় ৰাইজে দাবী জনাইছিল প্ৰশাসনক যে এই উচ্ছেদ হ'ব লাগে, জনজাতীয় আৱেষ্টনীৰ ভূমি উচ্ছেদ, ভূমিত যি বেদখল হৈছে এই উচ্ছেদ কৰিব লাগে, চৰকাৰী ভূমি যি গ্ৰেজিং ৰিজাৰ্ভ সেই যি বেদখল হৈছে সেই উচ্ছেদ কৰিব লাগে, অনুপ্ৰৱেশকাৰীৰ ব্যৱস্থা ল'ব লাগে। তাৰপাছত প্ৰশাসনে তন্ন তন্নকৈ আচলতে নথি পত্ৰ পৰীক্ষা কৰিছিল, তাৰপিছতহে উচ্ছেদ কৰা হৈছিল। কিন্তু দেখা গ'ল যি 4দিনীয়া এই যি আচলতে উচ্ছেদ অভিযান আছিল, এই অভিযান শান্তিপূৰ্ণ আছিল, শান্তভাৱে আচলতে প্ৰশাসনে উচ্ছেদ চলাইছিল। কিন্তু আজি দেখা গ'ল যি নিশ্চয়কৈ ইয়াত কোনো তৃতীয় শক্তি জড়িত হৈছে নেকি, এক ডাঙৰ প্ৰশ্ন, কিয়নো কেইবাগৰাকীও লোক ঘটনাস্থলীত আহত হৈছে, দুগৰাকী লোকৰ মৃত্যু হোৱা বুলি দেখুৱাইছো। টিভিৰ পৰ্দাত আমি এটা কোণত সেই দৃশ্য দেখুৱাই আছোঁ, লাঠি জোং লৈ এইসকল লোক ওলাই আহিছিল, আৰু আপুনি কৈছে যে কোনোবাই প্ৰৰোচিত কৰিছিল নেকি, সেইটো এটা ডাঙৰ প্ৰশ্ন। ইয়াত তৃতীয় শক্তি কোনোবা জড়িত হৈ আছে নেকি, কোনোবাই তেওঁলোকক কৈছে নেকি যে তোমালোকে জংগী ৰূপ ধাৰণ কৰা, তেতিয়া পৰিস্থিতি অন্যফালে যাব পাৰে, তেতিয়া তোমালোকৰ এই জেগাত আৰু উচ্ছেদ নচলিব, প্ৰশাসনো বাধ্য হ'ব উচ্ছেদ নচলাবলৈ, কোনোবাই তেওঁলোকক তেনেধৰণে প্ৰৰোচিত কৰিব পাৰে, এটা বৰ ডাঙৰ বিন্দু আপুনি উপস্থাপন কৰিছে। হয় প্ৰাঞ্জল, নিশ্চয়কৈ ক'ব লাগিব, নহ'লে কিয় আচলতে 4দিন যি শান্তিপূৰ্ণ উচ্ছেদ অভিযান আছিলে, 4দিন শান্তিপূৰ্ণভাৱে উচ্ছেদ হৈ আছিলে, তাৰপাছত হঠাৎ আজি কিয় এই পৰিস্থিতি চিন্তিত হ'ল, উদ্ভৱ হ'ল, সেয়া নিশ্চয়কৈ চিন্তনীয় বিষয়। আৰু আমি উল্লেখ কৰিছোঁ যে 4দিন কোনো আচলতে শান্তিপূৰ্ণ আছিলে, কিন্তু হঠাৎ কিয় এই পৰিস্থিতি উদ্ভৱ হ'ল, নিশ্চয় ইয়াত ৰহস্য আছে, তৃতীয় শক্তিৰ যি হাত থাকিব পাৰে নিশ্চয়কৈ, আমি সেয়া অনুমেয়, কিন্তু নহ'লে পূৰ্বৰ দৰে আচলতে শান্তিপূৰ্ণ হৈ থাকিলহেঁতেন, কিন্তু হঠাৎ এই যি উচ্ছেদিত লোকসকল এনেদৰে উত্তেজিত হ'ল যে এতিয়া প্ৰশাসনৰ কি স্থিতি হ'ব আমি গম পাইছোঁ, বাৰু অনুমান কৰিছোঁ, সন্দেহ কৰা হৈছে তৃতীয় শক্তি জড়িত, আমি প্ৰশাসনৰ লোকসকলক কিছু তৎপৰতা এই মুহূৰ্তত অৱলম্বন কৰা দেখিবলৈ পাইছোঁ। এতিয়া নিশা হ'বগৈ, পৰিস্থিতি আৰু অধিক নিয়ন্ত্ৰণত অনাটো দৰকাৰ হ'ব, প্ৰশাসনে বা আৰক্ষীয়ে এতিয়া কি স্থিতি প্ৰকাশ কৰিব পাৰে? হয় নিশ্চয়কৈ, প্ৰশাসন সষ্টম হৈ আছে, নিশ্চয়কৈ ক'ব লাগিব আৰক্ষীৰ লোক যথেষ্ট সংখ্যক মোতায়েন কৰা হৈছে, কিন্তু এই উচ্ছেদিত লোকসকল আচলতে তেওঁলোকক শান্ত কৰাৰ চেষ্টা প্ৰশাসনে অব্যাহত ৰাখিছে। এটাৰ পাছত আন এটা আৰক্ষীৰ বাহিনী আচলতে এই স্থানত মোতায়েন কৰা হৈছে, পুৰুষ আৰক্ষীৰ পাছত মহিলা আৰক্ষীও মোতায়েন কৰা হৈছে, বিভিন্ন প্ৰচেষ্টা হাতত লৈছে, বিভিন্ন প্ৰকাৰে শান্ত কৰাৰ চেষ্টা অব্যাহত ৰাখিছে প্ৰতিবাদকাৰী। কিন্তু আচলতে প্ৰতিবাদকাৰী এই স্থান যদিও ত্যাগ কৰিছে, কিন্তু তেওঁলোকে অন্য স্থানত অৱস্থান লৈছে, শান্ত হোৱা নাই প্ৰতিবাদকাৰী, যাৰ পৰিপ্ৰেক্ষিতত আচলতে এনেদৰে আৰক্ষীয়ে বৰ্তমান এই অৱস্থান লৈছে। আমি নিশ্চয়কৈ যি আৰক্ষীৰ লোক আছে তেওঁলোকৰ সৈতে আমি কথা পাতিব চেষ্টা কৰিম, কি পৰিস্থিতি সৃষ্টি হৈছিল অলপ জনাব নেকি, অলপ জনাব নেকি কেনেকুৱা পৰিস্থিতি সৃষ্টি হৈছিল? হয় নিশ্চয়কৈ, আমি আৰক্ষীৰ লোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম নিশ্চয়, তেওঁলোকে আচলতে কি পৰিস্থিতিৰ উদ্ভৱ হৈছিলে, কেইবাগৰাকীও লোক আৰক্ষীৰ লোক আচলতে আহত হৈছে, ইতিমধ্যে সোণাপুৰ জিলা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। নিশ্চয়কৈ আমি এই সোণাপুৰ কচুতলীৰ এই পৰিৱেশ দেখুৱাই আছোঁ, নিশ্চয় আপুনি দেখুৱাই থাকক, আৰু যদি কোনোবা আৰক্ষী বিষয়ে ভাষ্য প্ৰদান কৰে আমি ভাষ্যও শুনিবলৈ চেষ্টা কৰিম। আৰক্ষীৰ কেইবাজনো লোক বৰ্তমান জিলা চিকিৎসালয়ত ভৰ্তি হৈ আছে, ভাষ্য আহিছে। কি দেখা পাইছিলে আপোনালোকে, কি হৈছিল? আমি পিছত আহিছোঁ, পিছত হুলস্থুল আগতে পিছত দৌৰি আহিছোঁ, আমচ পাৰ্টি আগত গৈ আছে, মই বুঢ়া মানুহ অলপ পিছত ৰৈ আছোঁ।
হয় নিশ্চয়কৈ আৰ্মছ পাৰ্টি আকৌ আগুৱাই গৈ আছে, যি আৰক্ষীৰ অস্ত্ৰ থকা আচলতে বাহিনী আচলতে তেওঁলোকে আগুৱাই গৈ আছে। আমি অনুমান কৰিব পাৰিছোঁ পৰিস্থিতি কেনে এক ভয়ংকৰ হৈছিল তাত, আৰু যি দুজন নিহত হ'ল তেওঁলোক প্ৰথম অৱস্থাত তেওঁলোকৰ দেহত গুলী লাগিছিল, ততালিকে জিলা চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল, চিকিৎসালয়ত মৃত্যু ঘোষণা কৰা হৈছে চিকিৎসকৰ দ্বাৰা, আৰু বাকী আন আৰক্ষীৰ লোককেইজনো জিলা চিকিৎসালয়ত ভৰ্তি হৈ আছে, হয়তো তেওঁলোকক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হ'ব। মুঠতে পৰিস্থিতি এনেকুৱা নহ'লহেঁতেন যদি এইসকল প্ৰতিবাদকাৰীয়ে, ক্ষমা কৰিব, প্ৰতিবাদকাৰী নহয় প্ৰকৃত অৰ্থত তেওঁলোক বেদখলকাৰী, সেই বেদখলকাৰীসকলে যদি পৰিস্থিতি উত্তপ্ত নকৰিলহেঁতেন আজি এনেধৰণৰ অৱস্থা কেতিয়াও নহ'লহেঁতেন। নটিছ জাননী দিয়াৰ পাছতো, তেওঁলোকক তাৰ পৰা আঁতৰি যাবলৈ কোৱাৰ পাছতো, চাৰিদিন ধৰি শান্তিপূৰ্ণভাৱে উচ্ছেদ চলাৰ পাছতো আজি একাংশ লোকৰ হয়তো প্ৰৰোচনা ইয়াত থাকিব পাৰে, সন্দেহ কৰা হৈছে কোনো তৃতীয় শক্তিৰ হাত থাকিব পাৰে, যাৰ বাবে এই তাত থকা লোকসকলে পৰিস্থিতি উত্তপ্ত কৰিবলৈ চেষ্টা কৰিলে, জাতি জোংলৈ ওলাই আহিলে। এই মুহূৰ্ততো পৰিস্থিতি শান্ত হোৱা নাই, আৰু কেইটামান ঘণ্টা তাৰ পাছতে নিশাৰ অন্ধকাৰ নামি আহিব। মৌচুম তেতিয়া পৰিস্থিতি কেনে হ'ব পাৰে, এতিয়া এই মুহূৰ্তৰ শেহতীয়া আপডেটখিনি আৰু অধিক জানিব বিচাৰিছোঁ। আৰক্ষী প্ৰশাসনৰ যিসকল ঊৰ্ধ্বতন বিষয়া, তেওঁলোকে কি স্থিতি প্ৰকাশ কৰিব, কেনেধৰণৰ এতিয়া সিদ্ধান্ত এটা ল'বলৈ তেওঁলোক হয়তো বাধ্য হ'ব। মৌচুম সুধি আছে আপুনি, নিশ্চয়কৈ বৰ্তমানৰ চেপা উত্তেজনা বিৰাজ কৰিছে, আৰক্ষীৰ লোকসকল যথেষ্ট সষ্টম হৈ আছে, যিকোনো পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে। আৰু যি পূৰ্বতে উল্লেখ কৰিছোঁ, যি ঘটনা সংঘটিত হৈছিল হঠাৎ যেন হোৱা নাছিল, এক পৰিকল্পিত যেন তেনে অনুমেয় হয়, কিয়নো আচলতে যি চাৰিদিনৰ কথা পুনৰবাৰ উল্লেখ কৰিছোঁ, চাৰিদিন শান্তিপূৰ্ণ উচ্ছেদ অভিযান, তাৰ পাছত কিয় আচলতে এই পৰিস্থিতিৰ সৃষ্টি হ'ল, নিশ্চয়কৈ চিন্তনীয় বিষয়, আৰু তৃতীয় শক্তিৰ নিশ্চয় হাত আছে ইয়াত, তেনে এক অনুমেয় আমি আচলতে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্টত পোনপটীয়াভাৱে দেখুৱাই আছোঁ, প্ৰথমৰ পৰা দেখুৱাই আছোঁ পৰিস্থিতি। আৰু বৰ্তমানো যি চেপা উত্তেজনা বিৰাজ কৰিছে, আমি পুনৰ কিছু আগুৱাই যাবলৈ চেষ্টা কৰিছোঁ, যে বৰ্তমানো আচলতে আৰ্মছ বাহিনী যিসকল আছে তেওঁলোক আগুৱাই গৈছে, আৰু বৰ্তমানো ভিতৰ ভাগত আচলতে কচুলতীৰ ভিতৰ ভাগত এক উত্তেজনাপূৰ্ণ পৰিস্থিতি হৈ থকা বুলি জানিব পৰা গৈছে। আৰু নিশ্চয়কৈ দুগৰাকী লোক এই ঘটনাত ইতিমধ্যে মৃত্যু হৈছে। বেদখলকাৰীসকলে হাতত কি কি লৈ আছিল, কিহেৰে আক্ৰমণ কৰিছিল, সেইখিনি অলপ যদি সবিশেষ আপুনি জনায়। হয় প্ৰাঞ্জল, নিশ্চয়কৈ বিভিন্ন আচলতে চিপ্ৰাং, দা, কাঁচি আদি যি ক'ব লাগিব, বিভিন্ন আচবাব আচলতে ঘৰত যিসকল মাটি খান্দাৰ বাবে ব্যৱহাৰ কৰা বা অন্য কাম কাজত যি লোহাৰ সামগ্ৰী ব্যৱহাৰ কৰে আচলতে সেইসকল সকলো সামগ্ৰী লৈ আচলতে এই প্ৰতিবাদকাৰীয়ে আচলতে যি প্ৰতিবাদকাৰী বুলি উল্লেখ কৰিছে, যি উচ্ছেদিত লোকসকলে আচলতে এই আক্ৰমণ সংঘটিত কৰিছিল, আৰু যি আক্ৰমণ আচলতে দুই ফালৰ পৰা আক্ৰমণ কৰিছিল, আৰক্ষীৰ লোকসকল মাজত আছিলে, তাৰ পাছত বৰ্তমান এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে কচুতলিত, আৰু আৰক্ষীৰ লোকসকল মাজত আছিলে, চাৰিওফালৰ পৰা আচলতে হেৰি ধৰা ধৰে এক পৰিৱেশৰ সৃষ্টি হোৱা বুলি জানিব পৰা গৈছিল। আমিও আছিলোঁ ঘটনাস্থলীত, কিন্তু আচলতে নিশ্চয়কৈ আমি যি আৰক্ষীৰ লোকসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। নিশ্চয়কৈ সোণাপুৰ কচুতলিত সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত এই স্থানত আচলতে এক উত্তপ্ত পৰিস্থিতি। ছাৰ, কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছিল অকণমান যদি অকণমান আগত সোধক, এ ডি চি আছে, তেওঁলোকৰ কথাখিনি পাতিছিল হয়। নিশ্চয়কৈ যথেষ্ট আচলতে উত্তেজনাপূৰ্ণ এক পৰিস্থিতি বৰ্তমান সোণাপুৰ কচুতলিত, আমি বক্তব্য ল'বলৈ চেষ্টা কৰিম, প্ৰশাসনৰ লোক আছে তেওঁলোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম, আৰক্ষীৰ লোকসকলে আচলতে পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা অব্যাহত ৰাখিছে। ঘটনাস্থলীত বৰ্তমান অত্যাধিক হাৰত অধিক হাৰত আচলতে আৰক্ষীৰ লোক মোতায়েন কৰা হৈছে, আমি বিভাগীয় কৰ্তৃপক্ষৰ সৈতে কথা পাতিম। নিশ্চয়কৈ আমি আৰক্ষীৰ যি বিষয়াসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, কিবা জনাব পাৰিব। হয় নিশ্চয়কৈ, নিশ্চয় তেওঁলোকৰ ভাষ্য আমি ল'ম, কিন্তু মূল কথাটো হৈছে যে কচুতলিৰ এই অঞ্চলটোত নিশাটোৰ ভিতৰতে আহি বসতি স্থাপন কৰিলে, কিমান বছৰৰ পৰা এই প্ৰক্ৰিয়া চলি আছিল, দল সংগঠনে প্ৰতিবাদ কৰাৰ পাছতে আৰক্ষী প্ৰশাসন সাৰ পালে, তাৰ পূৰ্বে কিন্তু তেওঁলোকৰ কোনো ভূমিকা নাছিল। হয় হয় নিশ্চয়কৈ, প্ৰশাসনে আচলতে সোণাপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল, বা সোণাপুৰৰ যি এই কচুতলি অঞ্চলত প্ৰৱেশ কৰাৰ মুহূৰ্তত স্থানীয় দল সংগঠনে হাতেলোতে ধৰিছিল, তাৰপাছত সোণাপুৰ আৰক্ষীক সেই লোকসকলক আচলতে গতাই দিয়া হৈছিল, তাৰপাছত প্ৰশাসনক ৰাইজে অৱগত কৰিছিল যে এনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে, তাৰপাছত আচলতে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছিল যে এই স্থানত হৈছে কি, বা এই ঘটনাত কি অনুপ্ৰৱেশকাৰী সঁচাই হয়নে, মানে মৌচুম আৰক্ষী প্ৰশাসনৰ নাকৰ তলতে অবাধ বেদখল চলি আছিল,
কিন্তু কোনো গমেই পোৱা নাছিল কথা। দল সংগঠন বা স্থানীয় ৰাইজে কিছু সচেতনতা দেখুৱাৰ পাছতে পোহৰলৈ আহিছিল। মানে ইমান বছৰ এইবোৰ হৈ আছিল, কোনেও গমেই পোৱা নাছিল। মৌচুম হয় পাঞ্জল, নিশ্চয়কৈ দীর্ঘদিনের পূর্বতে আমি নিউজ 18 অসম নর্থ ইষ্টত এয়া জনাইছিলো যে স্থানীয় বিধায়কগৰাকীয়ে কিন্তু যোৱাটো বৰ্ষত আচলতে এখন পত্ৰ কামৰূপ মহানগৰ জিলা উপায়ুক্তলৈ প্ৰেৰণ কৰিছিল যে কচুতলী, পাৰঘুমা, বেলতিলা আদি অঞ্চলত অনুপ্ৰৱেশকাৰী প্ৰৱেশ ঘটিছে, সেইসমূহ লোকক চিনাক্ত কৰি উচ্ছেদ কৰিব লাগে। স্থানীয় বিধায়কগৰাকীৰ কথা কিন্তু উল্লেখ কৰিব লাগিব, যোৱাটো বৰ্ষত আচলতে তেওঁ উপায়ুক্তগৰাকীলৈ আচলতে পত্ৰ এখন প্ৰেৰণ কৰিছিল, যি আমি নিউজ 18 অসম নৰ্থ ইষ্টত সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। আমি যি বাসগৃহ লোকসকল আছে তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিসকল স্থানীয় লোক আছে তেওঁলোকৰ সৈতে মন্তব্য ল'বলৈ আমি চেষ্টা কৰিম যে দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ ইয়াতে ঘৰ কিমান দিনৰ পৰা আছে ইয়াতে? আমি মোটামুটি আমাৰ দেউতাহঁতৰ 51ৰ পৰা লিগেচি হেৰি আছে ছাৰ। আজি কি ঘটনা হৈছিল, কি গম পাইছে, কি জানিব পাৰিছে? ৰাস্তাত যাবই দিয়া নাই ছাৰ, ডাইৰেক্ট ঘৰতে আছোঁ। কচুতলীৰ পৰা আহিছে মানুহ, ৰেলগেট গৈ ওপৰত কৰিছে, আমি জেগাত বহি আছোঁ, আমি ক'ৰ পৰা ওলাব নাই। গুলিৰ শব্দ শুনিছিলে? শব্দ শুনিছোঁ ছাৰ। কিমানমান গুলি ফুটিছিল? গুটিটো হিচাপ ৰখা নাই ছাৰ, এনেই হেৰি শুনা পাইছোঁ, আৱাজটো শুনা পাইছোঁ ঘৰৰ পৰা। ইয়াতে যিসকল বেদখলকাৰী বুলি অভিযোগ উত্থাপন হৈছে, বহু লোক নিশাৰ ভিতৰত সোমাই ৰেডিমেড ঘৰ বাৰী আনি ঘৰ পাতিছে, বাসস্থান দখল কৰিছে ভূমি? নাই ছাৰ, আমাৰ এইফালে নাই ছাৰ। ছাৰ হেৰি কৰিব, আৰু অলপ হেৰি গ'লে আমাৰ কচুতলি সেইটো ছাইডত গ'লে সিহঁতে ক'ব পাৰিব, কিয় কাৰণে সেইটো ছাইডতে হৈ আছে আমাৰ ইয়াতে। নাই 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 ছাৰ। আপোনালোকৰ ম্যাদী মাটি? ম্যাদী মাটি ছাৰ। নিশ্চয়কৈ একাংশ লোকৰ আচলতে ম্যাদী মাটি আছে। বাইদেউ অকণমান যদি আগুৱাই আহে আপোনাৰ সৈতে কথা পাতোঁ অলপ। নিশ্চয়কৈ একাংশ লোকৰ এই ম্যাদী মাটি আছে, তেওঁলোকৰ আচলতে উচ্ছেদ কৰা হোৱা নাই, কিন্তু যিসকল নথি পত্ৰ নাই তেওঁলোকৰ উচ্ছেদ। বাইদেউ গুলিৰ শব্দ শুনিছিলে আজি? হয় ছাৰ, মই গুলিৰ শব্দ শুনিছোঁ, হয় পাইছোঁ শুনি পেলাই। কিমানমান গুলি ফুটিছিল? বহুত গুলি ফুটিছে ছাৰ। কি কি ক'ব, উচ্ছেদ সম্পৰ্কত কেনেকুৱা পৰিস্থিতি হৈছিলে? সেইটো মোৰতো সেইটো ভাল, সেইটো ভালে, মইতো এইবিলাক যোৱা নাই, দেখা নাই, এইফালে মানুহবিলাক আহিছে আগবাঢ়ি, এইবিলাক দেখা পাইছোঁ মই, কিমান যে মানুহ সিহঁতে কিয় হৈছে মইতো যোৱা নাই, তাতে দেখা নাই সেইটো ছাইডত। কিমানমান গুলি শব্দ শুনিব? বহুত গুলি শব্দ শুনি পাইছোঁ, এইফালেও গুলি শুনিব পাইছোঁ ছাৰ। ভয় লাগিছিলে? হয় ছাৰ, মোৰ ভয়, এতিয়ালৈকে মই ভয়তো ঘৰতে আছিলোঁ, ওলাব নোৱাৰোঁ। হয় নিশ্চয়কৈ, নিশ্চয়কৈ আতংকিত হৈছে যিসকল লোক পূৰ্বৰ পৰা এই স্থানত বাস কৰিছিলে, তেওঁলোকৰ যি নথি পত্ৰ আছে আৰু একাংশই বেদখল কৰিছিলে, যাৰ পৰিপ্ৰেক্ষিতত আজি এই পৰিস্থিতিৰ সৃষ্টি হ'ল। তাৰ পাছত আচলতে আৰক্ষীয়ে গুলি চলাবলৈ বাধ্য হ'ল। নিশ্চয়, ম্যাদী পত্ৰৰ অধিকাৰী মানুহো আছে তাত। এয়া কিন্তু আমি কৈ দিওঁ যে খিলঞ্জীয়া বিশেষকৈ জনজাতিৰ আৱেষ্টনী ভূমি হয়, তাত একাংশ লোকৰ বাবে অজনজাতীয় হয়তো ভূমিও, আৱেষ্টনী ভূমিও তাত আছে, তাতেই হয়তো এইসকল লোকে ম্যাদী পত্ৰ লাভ কৰিছে। আৰু আন যিবোৰ অঞ্চলত জনজাতীয় আৱেষ্টনী ভূমিত দখল হৈছে তাতহে কেৱল উচ্ছেদ চলি আছে। আপুনি লাইনত থাকিব আমাৰ সৈতে, আমি পৰৱৰ্তী সময়তো পোনপতে এখন প্ৰচাৰ আগবঢ়াই ৰাখিম, আৰু নিৰাপদ দূৰত্বত অৱস্থান গ্ৰহণ কৰক সেইটো আমি বিচাৰিছোঁ। আৰু অধিক তথ্য নিউজ 18ত আমাৰ দৰ্শকসকলে পাই থাকিব বাণিজ্যিক বিৰতিৰ পাছত।